বাৰেচহৰীয়া ভাওনা হয় জামুগুৰি হাটৰ ঐতিহ্যমণ্ডিত বাৰেচহৰীয়া ভাওনা মহোৎসৱৰ আজি হৈছে দ্বিতীয়টো দিন। আজি পুৱাৰে পৰাই উখল মাখল পৰিৱেশে বিৰাজ কৰিছে পকা মুৰা পথাৰত। আজি সন্ধিয়া ভাওনা উদ্বোধন কৰিব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ভাওনা উদ্বোধনৰ পিছতে নিশাৰ ভাগত ভীম দুৰ্যোধন ৰাম ৰাৱণৰ যুদ্ধত কঁপি উঠিব পকা মুৰা পথাৰ। এয়া পকামুৰা পথাৰৰ পৰিৱেশ আমি দেখুৱাইছো। 21খন খোলাত 42খন ভাওনা আজিৰ পৰা প্ৰদৰ্শন কৰা হ'ব। ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা আহিছে এইসকল ৰাইজ জামুগুৰি হাটৰ বাৰেচহৰীয়া ভাওনা। এক প্ৰাচীন পৰম্পৰা, 226 বছৰীয়া গৌৰৱোজ্জ্বল ইতিহাস, গৌৰৱোজ্জ্বল পৰম্পৰাৰে গৰিমামণ্ডিত বাৰেচহৰীয়া ভাওনা মহোৎসৱ পকামুৰা পথাৰত উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। আৰু এই মুহূৰ্তত পকামুৰা পথাৰৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাৰ সৈতে। ৰাজু, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ। আপোনাৰ জৰিয়তে আমি দেখুৱাম আমাৰ দৰ্শকসকলক পকামুৰা পথাৰত এই মুহূৰ্তত কেনেকুৱা এটা পৰিৱেশে বিৰাজ কৰিছে। জয়ন্ত, প্ৰথমে যিহেতু আমি এই বাটচৰাত উপস্থিত আছোঁ আৰু 1নম্বৰ খলা ইয়াৰ পৰা আৰম্ভ হ'ব আৰু বাৰেচহৰীয়া ভাওনা যদি চোৱা হয় তেনেহ'লে জামুগুৰি হাটৰ এক চিনাকি হৈছে এই বাৰেচহৰীয়া ভাওনা। আৰু এই বাৰেচহৰীয়া ভাওনা আপুনি কোৱাৰ ধৰণে যে 226 বছৰীয়া এক পুৰণি পৰম্পৰা, এক বৰ্ণাঢ্য পৰিক্ৰমা সামৰি এই বাৰেচহৰীয়া ভাওনা। আৰু ইয়াত যদি চোৱা যায় চহা জীৱনৰ যিটো উৎকৰ্ষ, সেই চহা জীৱনৰ প্ৰতিটো কথা ইয়াত প্ৰত্যেকগৰাকী ব্যক্তিয়ে শংকৰী কলাকৃষ্টিক কেনেধৰণে আগুৱাই লৈ যায় সেই সকলোবোৰ ইয়াতে সম্পৃক্ত হৈ থাকে এই বাৰেচহৰীয়া ভাওনাত। আমি ভিতৰলৈ সোমাই আহিছোঁ যিহেতু ইয়াত আপুনি কোৱাৰ ধৰণে যে 21খন খলা, আন যি স্থানৰ আমি ভাওনা ক'ৰবাত দেখুৱাওঁ তেনেকুৱা ধৰণৰ ভাওনা বা শংকৰী কৃষ্টিৰ ক্ষেত্ৰত কিছু এটা সুকীয়া যিহেতু ইয়াত পৰম্পৰা আছে, 226 বছৰীয়া এই পৰম্পৰা এনেধৰণেই জীয়াই ৰখা হৈছে। আৰু জামুগুৰি হাটত প্ৰতি 5 বছৰৰ মূৰে মূৰে এই ভাওনা ইয়াত এনেধৰণে অনুষ্ঠিত হয়। আমি প্ৰথমে দেখুৱাব বিচাৰিছোঁ যে এইটো হৈছে 1নং খলা। আমি যদি তেনেধৰণে যদি প্ৰথমে আৰম্ভণিতে যেতিয়া সোমাই অহাৰ প্ৰথমে সোঁহাতে এইটো 1নং খলা ইয়াত আৰম্ভ হৈছে। আৰু 1নং খলাৰ এই যিটো ঘৰ, এই ঘৰটোকে যদি আপুনি চোৱা যায় যে এই সময়ত ইয়াত মাহ প্ৰসাদৰ কাম চলি আছে। মাহ প্ৰসাদৰ কামবোৰ চলাৰ সমানে ইয়াতে সন্ধ্যাৰ ভাগত যদি চোৱা যায় তেতিয়া যিহেতু ভাওনা ইয়াত আজি প্ৰথম দিনটোত আৰম্ভ হ'ব, গতিকে ভাওৰীয়াসকলৰ তেওঁলোকৰ সাজসজ্জাৰ ক্ষেত্ৰত, তেওঁলোকৰ মেকআপৰ ক্ষেত্ৰতো সকলো কাম ইয়াতেই হ'ব। অৰ্থাৎ এইটোক যদি আপুনি গ্ৰীণ ৰুম বুলি ধৰি লয়, গ্ৰীণ ৰুম এইটো ভুল কোৱা নহ'ব দেই, এইটো এটা গ্ৰীণ ৰুম। একে দুটা কামেই, সকলোবোৰ কাম ইয়াত হয়। ইয়াত সকলোৱে জিৰণিও ল'ব পাৰিব, তাৰ লগতে মাহ প্ৰসাদৰ সকলো কাম ইয়াত যিহেতু কৰিছে তেওঁলোকে। প্ৰথমে প্ৰসংগ যিহেতু ইতিমধ্যে আৰম্ভ হৈছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ যে বাৰেচহৰীয়া ভাওনা এই ঘৰটোক আমি এতিয়া গ্ৰীণ ৰুম হিচাপে ল'ব পাৰোঁ নাই? গ্ৰীণ ৰুম হিচাপে ল'ব, কিন্তু আমি এইটো মণিকুট বুলি কওঁ, এনেই আমাৰ শ্ব'ঘৰ বুলি কয়, শ্ব'ঘৰ বুলি কয়। আমি ইয়াত মাহ প্ৰসাদ তিওৱা হয়, মেকআপ আদি ইয়াতে কৰোৱা হয়। তাৰপিছত আলহী অতিথি আহিলে আমাৰ যেতিয়া খেলসমূহ আহিব দূৰৰ পৰা, ইয়াতে আমি খোৱা বোৱাৰ ব্যৱস্থা ইয়াতে কৰাওঁ, আৱৰ্ধনা ইয়াতে কৰাওঁ। আমি তেওঁলোকৰ চাহ জা জলপান ইয়াতে খুৱাই মেলি নি পেলাই আমাক খোলাৰ ভিতৰত তেওঁলোকক এইটো তেওঁলোকে কৈছে যে শ্ব'ঘৰ, তেওঁলোকে কৈছে ইয়াৰ মণিকুট হিচাপেও তেওঁলোকে এইটোক লৈছে। আৰু সন্ধ্যাৰ ভাগত তেওঁলোকে তাৰ লগতে কৈছে যে ইয়াতে যিসকল ভাওৰীয়া থাকিব, ভাওনা যিহেতু আজি আৰম্ভ হ'ব, গতিকে ভাওৰীয়াসকলৰ মেকআপৰ ক্ষেত্ৰতো ইয়াৰ পৰাই মেকআপ আৰম্ভ হ'ব। আমি ইফালে দেখুৱাব বিচাৰিছোঁ যে এয়া প্ৰথমটো খলা, 1নম্বৰ খলা। ইয়াতে 1নম্বৰ খলাতে এই মুহূৰ্তত এতিয়া নাম প্ৰসংগ চলি আছে, নাম প্ৰসংগ আৰম্ভ হৈছে আজিৰ দিনটোত। আৰু প্ৰত্যেকটো খলাতে, ইয়াত 21খন খলা আছে, আমি সেই খলাসমূহো দেখুৱাই যাম যে এইটো হৈছে প্ৰথম খলা। যদি আমি আৰম্ভ কৰোঁ তেনেহ'লে সিফালে যদি আমি 2নম্বৰ খলাটো তেনেধৰণে চলিছে, 3নম্বৰ খলা, এটা এটা খলা প্ৰত্যেকটো খলাতে এনেধৰণে নাম চলি আছে। ঠিক একেদৰে প্ৰত্যেকটো খলাতে সন্ধ্যাৰ ভাগত যেতিয়া ভাওনা আৰম্ভ হ'ব, ভাওনা আৰম্ভ হওঁতেও কিন্তু 1ৰ পৰা 21লৈকে প্ৰত্যেকটো খলাতে সমানে ভাওনাও চলি থাকিব। এয়া প্ৰভাত সিঙে কেমেৰা পাৰ্চন প্ৰভাত সিঙে এই মুহূৰ্তত দেখুৱাই আছে যে নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকক ইয়াত জামগুৰি হাটৰ যি ঐতিহ্য, যি পৰম্পৰা, সেই পৰম্পৰা কেনেধৰণে অক্ষুণ্ণ ৰাখি এই মুহূৰ্তত নাম প্ৰসংগ চলি আছে, আমি নাম প্ৰসংগৰ সেই দৃশ্যৰ মাজলৈ যাম। আৰু এবাৰ যদি সম্ভৱ হয় আমি নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকক ইয়াৰ নাম প্ৰসংগৰ মাজলৈও তেওঁলোকক লৈ যাব বিচাৰিম। হয়,
জয়ন্ত প্রত্যেকটো খলাতে এনে ধরনের এতিয়া এই মুহূর্তত নাম চলি আছে আমি এক দুই তিনি এনে ধরনের খলা সমূহ দেখুৱাইছো ২৬ বছৰীয়া পৰম্পৰা জিয়াই ৰাখিছে আসলতে সাংস্কৃতিকভাৱে আৰু সত্ৰীয়া সংস্কৃতিৰ অতি সহকী জামুগুৰি হাট আৰু এই জামুগুৰি হাটৰ যেন এটা গৌৰৱ এই বাৰেচহৰীয়া ভাওনা মহোৎসৱ কাৰণ এই মহোৎসৱৰ জৰিয়তে মহাপুৰুষজনাৰ যি অপূৰ্ব সৃষ্টি ভাওনা সংস্কৃতি ভাওনাৰ এই পৰম্পৰা জিয়াই ৰাখিছে এই মহোৎসৱৰ জৰিয়তে সঁচাকৈয়ে এয়া যদি কোৱা হয় যে জামুগুৰি হাটৰ বাৰেচহৰীয়া ভাওনা শংকৰী কলাকৃষ্টিৰ ধাৰক আৰু বাহক আপুনি সমানে সমানে ক'ব পাৰিব কাৰণ দুয়োটা কামেই কৰি আহিছে আৰু ইয়াত চহা যিসকল লোক আছে তেওঁলোকে প্ৰত্যেক গাঁৱৰ লোক ইয়াত একত্ৰিত হৈ তেওঁলোকে নিজাভাৱে যদি চোৱা যায় ইয়াত থকা প্ৰত্যেকটো আপুনি ইয়াৰ বাঁহ এটুকুৰাৰ পৰা আপুনি যদি আপুনি চন্দ্ৰতাপলৈকে চাই প্ৰত্যেকবিধ সঁজুলিয়ে ইয়াত যিখিনি ব্যৱহাৰ কৰা হৈছে প্ৰত্যেক সঁজুলিয়ে কিন্তু ইয়াৰ যিসকল লোক আছে স্থানীয় লোকসকল তেওঁলোকে স্থানীয় লোকসকলে ইয়াৰ আৰ্কিটেক্ট ইয়াত কোনো ধৰণৰ বিভিন্ন স্থানৰ পৰা যদি চোৱা যায় তেনেহ'লে ইয়াত কোনো ধৰণৰ টেণ্ট হাউচৰ কথা ইয়ালৈ নাহে কাৰণ ইয়াত যিসকল লোক আছে তেওঁলোকে প্ৰত্যেকে নিজাববীয়াকৈ ইয়াত সকলো কৰে তেওঁলোকে শ্ৰমদান নিজে কৰে হজৰ যিটো কথা যদি আমি চোৱা যায় আজিকালি সমজুৱাকৈ কাম কৰাৰ যিটো পৰম্পৰা লাহে লাহে নোহোৱা হ'লেও কিন্তু ইয়াত আপুনি দেখিব এই বাৰেচহৰীয়া ভাওনাতে দেখিব যে সকলোৱে একেলগ হৈ একেলগে তেওঁলোকে শ্ৰমদান কৰে আৰু শ্ৰমদান কৰি এনে এক পৰ্যায়লৈ এই ভাওনাখন লৈ আহে আৰু এনেধৰণেই প্ৰত্যেকটো খলাতে এই মুহূৰ্তত যদি চোৱা যায় তেনেহ'লে নাম প্ৰসংগ এনেধৰণে আৰম্ভ হৈছে আৰু কেতিয়াবা দুই এটা খলা যদিও এতিয়া বৰ্তমান সম্পূৰ্ণ হোৱা নাই সেই খলাসমূহলৈ লোকসকল আহিব তেওঁলোকৰ যিসকল ইয়ালৈ আই বাপসকল আহি তেওঁলোকে ইয়াত নাম প্ৰসংগত তেওঁলোকে ভাগ ল'ব কিন্তু এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ যে সকলোৱে এনেধৰণে একত্ৰিত হৈ এই যি পদুম ফুলৰ আৰ্হিত আমি যদি চাওঁ তেনেহ'লে এই যে এটা এটা খলা দেখিছে জয়ন্ত তেনেহ'লে প্ৰত্যেক খলাৰ এটা এটা ইয়াৰ যদি ফুলৰ পদুম ফুলৰ যদি আমি এটা পাপৰি বুলি ধৰা যায় তেনেহ'লে পাহি বুলি ধৰা যায় আৰু মাজৰ যিটো আপুনি খতলা দেখিছে মাজৰ খতলাটো এই মুহূৰ্তত প্ৰভাত সিঙে কিছু জুম কৰি দেখুৱাব যে মাজৰ যিটো খতলা সেইটোক যদি আপুনি পদুম ফুলৰ চকা বুলি ধৰা যায় তেনেহ'লে চকাৰ চৌপাশে থকা যিবোৰ পাহি সেয়া এক পাহি সদৃশ সেয়া আৰু সেই পাহিবোৰৰ এনেধৰণে বাঁহ বেত তাৰপিছত তাৰ লগতে চোৱা গছ ইত্যাদি যিসমূহ ইয়াত সুন্দৰকৈ নিৰ্মাণ কৰি উলিওৱা হৈছে খলাসমূহ আৰু সমান্তৰালকৈ চন্দ্ৰতাপ আঁৰি দিয়া হৈছে মুঠৰ ওপৰত এক আধ্যাত্মিক পৰিৱেশৰ মাজত এই মুহূৰ্তত সকলো বিলীন হৈ উঠা পৰিলক্ষিত হৈছে বাৰেচহৰীয়া ভাওনা মহোৎসৱ আজিৰে পৰা ২১খন খলাত চলিব ৪২খন ভাওনা ৰাজু এই মুহূৰ্তত বিদায় জনাম দ্য মৰ্নিং শ্ব'ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছো আন এটি চমু বাণিজ্যিক বিৰতি কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড জন ঔষধি কেন্দ্ৰৰ পৰা মিলনে বালি দৱাও কি গুৱাহাটীৰ পৰা শ্বিলঙলৈ ৰাওনা হৈছে প্ৰধানমন্ত্ৰী মোদীৰ লগতে অমিত শ্বাহ জে পি নাড্ডা মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ লগতে আন ১০গৰাকী মন্ত্ৰীয়ে আজি শপত ল'ব শপত গ্ৰহণৰ পূৰ্বে প্ৰাৰ্থনা সভাত অংশগ্ৰহণ কৰে মেঘালয়ৰ বিধায়কসকলে that we ask from you today. We start with your mighty power, O God, so that they may experience your loving kindness, your loving protection and blessing. Be with them always, starting from today itself. May they receive your blessing abundantly upon themselves, upon our state of Meghalaya.
We ask this through Christ our Lord. Amen. May Almighty God bless you, the Father, the Son, and the Holy Spirit. জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে আমি যোগাযোগ স্থাপন কৰিছোঁ। এই মুহূৰ্তত বিপুল আছে শ্বিলঙত। বিপুল, ইতিমধ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গুৱাহাটীৰ পৰা ৰাওনা হ'ব শ্বিলং অভিমুখে, আৰু কিছু সময় পিছতে আৰম্ভ হ'ব শপত গ্ৰহণ অনুষ্ঠান। দ্বিতীয়বাৰৰ বাবে মেঘালয়ৰ মুখ্যমন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিব কনৰাড চাংমাই। কেনেকুৱা ধৰণৰ প্ৰস্তুতি এই মুহূৰ্তত? চাওক জয়ন্ত, মাত্ৰ তিনিমাহৰ ভিতৰত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এইটো তৃতীয়টো ভ্ৰমণ। সৌ সিদিনা খ্ৰীষ্টমাছৰ সময়তো মেঘালয়লৈ আহিছিলে, আৰু তাৰপিছত নিৰ্বাচনী প্ৰচাৰত আহিছিলে। এতিয়া আজি শপত গ্ৰহণ অনুষ্ঠান আহি আছে। বিজেপিয়ে দুখন আসনত জয়লাভ কৰিছে হয়, কিন্তু তথাপিও তেওঁলোকে শাসকীয় পক্ষত থাকিব, কাৰণ কিয় ইতিমধ্যে কনৰাড চাংমা মুখ্যমন্ত্ৰী হিচাপে আজি শপত গ্ৰহণ কৰিব। মই এবাৰ গোটেই সামগ্ৰিক পৰিৱেশটো দেখুৱাম, আৰু কিছু সময় পিছতেই দেশৰ প্ৰধানমন্ত্ৰীয়ে আহি এই স্থানত উপস্থিত হ'ব। ৰাজভৱনৰ সন্মুখত আমি আছোঁ, কাৰণ কিয় বৰজা বিমানবন্দৰৰ পৰা হেলিকপ্টাৰ আহি উৰি আহি আহিছে আৰু এতিয়া অৱতৰণ কৰিব শ্বিলঙত। তাৰপিছত পোনে পোনে তেখেতক ইয়ালৈ লৈ অহা হ'ব ৰাজভৱনলৈ, আৰু তেখেতে আজিৰ এই শপত গ্ৰহণ কাৰ্যসূচী প্ৰত্যক্ষ কৰিব। আমি এবাৰ জনাইছোঁ যে পূৰ্ণয়ে চাংমা, যি পি এ চাংমা, ইয়াত মেঘালয়ৰ প্ৰাক্তন মুখ্যমন্ত্ৰী আছিলে, আৰু তেখেতৰ পদাংক অনুসৰণ কৰি ৰাজনীতিৰ পথাৰত ভৰি দিয়া তেখেতৰ পুত্ৰ কনৰাড চাংমা বা তেখেতৰ জীয়ৰী যে আগাথা চাংমা, তেওঁলোক আছিলে। আগাথা চাংমা তেওঁ কেন্দ্ৰীয় মন্ত্ৰী আছিলে, কিন্তু কনৰাড চাংমাই দ্বিতীয়বাৰলৈ পুনৰ মুখ্যমন্ত্ৰী হিচাপে আজি শপত গ্ৰহণ কৰিবলৈ গৈ আছে ৰাজভৱন। এয়া ৰাজভৱনৰ পৰিৱেশ, যিখিনি ৰাজভৱনৰ সন্মুখৰ গোটেই পৰিৱেশবিলাক দুয়োপাৰে, এয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক চাবৰ কাৰণে এনেধৰণে ভিৰ কৰিছে, আৰু বহু লোক ইতিমধ্যে ভিতৰত প্ৰৱেশ কৰিছে। প্ৰায় 9:30 পৰাই ভিতৰত আমি দীঘলীয়া শাৰী পুৰুষ মহিলা তেওঁলোকে প্ৰৱেশ কৰিছিলে। আৰু জানে যে ইয়াত 60 আসন আছে মেঘালয়ত, ইয়াত এবছলিউট মেজৰিটি পাব লাগিলে এটা দলে 31 লাগে, কিন্তু তেওঁলোকে কোনো দলে এবছলিউট মেজৰিটি পোৱা নাই। এন পি পি কনৰাড চাংমাৰ দলে 26, UDPয়ে 11 আসন পাইছে, তৃণমূল কংগ্ৰেছে 5, কংগ্ৰেছে 5 পাইছে, আৰু এটা দল আছিলে এইবাৰ যিটো VPP বুলি, সেইটো দল আছিলে ভইচ অফ দ্য পিপুলছ পাৰ্টি, সেই 4 আসন পাইছিলে। বিজেপি 2 আসন পাইছিলে, HSPDPয়ে 2 আসন পাইছিলে, আৰু PDFয়ে 2 আসন পাইছিলে, ইণ্ডিপেণ্ডেণ্টো 2 আসন পাইছে। কিন্তু এটা বৰ গুৰুত্বপূৰ্ণ কথা যে এইবাৰ এই পাহাৰৰ 8 ৰাজনৈতিক দলে সুকীয়া সুকীয়াকৈ নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে। বিজেপি এটা সৰ্ববৃহৎ ৰাজনৈতিক দল হিচাপে তেওঁলোকে 60 আসনতে খেলিছিলে, কিন্তু তেওঁলোকে মাত্ৰ 2 আসনত জয়লাভ কৰিছে। কিন্তু তথাপিও মেঘালয়ৰ ৰাজনীতিত খোপনি পুতিব বিচাৰিছে। যোৱাবাৰো কনৰাড চাংমা সমৰ্থন কৰিছিলে, এইবাৰো কনৰাড চাংমা সমৰ্থন কৰি শাসকীয় পক্ষত তেখেতসকল থাকিব। আৰু সমান্তৰালভাৱে নাগালেণ্ডতো NDPP যি ৰেফিউৰিয়ৰ যি পাৰ্টি আছে, সেই পাৰ্টিৰ লগতে বিজেপিয়ে পিপল এলায়েন্স কৰিছিলে, আৰু ইয়াত মেঘালয়ত পোষ্ট এলায়েন্স কৰিছে। আৰু ঠিক তেনেকৈ ত্ৰিপুৰাত আপোনাৰ বিজেপিয়ে চৰকাৰ কৰিছে, ফলাফল মিশ্ৰিত ফলাফল এই 3 ৰাজ্যত। তথাপিও কিন্তু বিৰোধীৰ পক্ষলৈ যাবলৈ দিয়া নাই, কংগ্ৰেছ বা তৃণমূল কংগ্ৰেছৰ হাতলৈ যাবলৈ দিয়া নাই। গতিকে এই 3 পাহাৰীয়া জিলাত আমাৰ নৰ্থ ইষ্টৰ নিৰ্বাচন হৈছিলে। শপত গ্ৰহণ 3 প্ৰধানমন্ত্ৰী থাকিব। আমাৰ ছিনিয়ৰ কেমেৰাপাৰ্চন সঞ্জয় বৰাই এই মুহূৰ্তত ৰাজভৱনৰ সন্মুখত এই পৰিৱেশ দেখুৱাই আছে। যিসকল লোকে অকণমান পলমকৈ আহিছে, তেওঁলোকৰ কাৰ্ড থাকিলেও তেওঁলোকক সোমাব দিয়া নাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ইয়াত এই শপত গ্ৰহণ অনুষ্ঠান মেঘালয়ত থকাৰ পিছত তেখেতে যাবগৈ নাগালেণ্ডলৈ। নাগালেণ্ডৰ শপত গ্ৰহণ অনুষ্ঠানত থাকিব 1:30 লগে লগে দিনত। তাৰপিছত তেখেত উভতি আহি আজি গধূলি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু অসমৰ কেবিনেট মন্ত্ৰীসকলৰ সৈতে যি ব্ৰহ্মপুত্ৰ অতিথিশালা আছে গুৱাহাটীৰ, তাত এখন কেবিনেট বৈঠক আৰু প্ৰধানমন্ত্ৰীয়ে অংশ ল'ব অসমৰ মন্ত্ৰীসকলৰ সৈতে, মুখ্যমন্ত্ৰীৰ সৈতে। তাৰপিছত তেখেতে নিশাটো কটাই অহা কাইলৈ পুৱা পুনৰ আগৰতলা অভিমুখে উৰা মাৰিব, আৰু তাতে তেখেতে শপত গ্ৰহণ অনুষ্ঠানত অংশ ল'ব অহা কাইলৈ। গতিকে উত্তৰ পূৰ্বাঞ্চল 3 ৰাজ্যৰ শপত গ্ৰহণ অনুষ্ঠানত তেখেতে উপস্থিত থাকিব, এইটো এটা খুব গুৰুত্বপূৰ্ণ কথা। আৰু এটা কথা দেখিছিলোঁ যে বিজেপিয়ে যেতিয়াই 2014 দেশৰ যেতিয়াই তেওঁলোক ক্ষমতালৈ আহিছিলে, তাৰপিছত কিন্তু যথেষ্ট গুৰুত্ব দিছিলে কাম কি হৈছে কি নহয় এইটো ৰাইজে ক'ব, কিন্তু এটা কথা তেখেতসকল মন্ত্ৰী, প্ৰধানমন্ত্ৰী, গৃহমন্ত্ৰী তেখেতসকলে কিন্তু বাৰে বাৰে নৰ্থ ইষ্ট ভ্ৰমণ কৰি আছে। সৌ সেইদিনা খ্ৰীষ্টমাছৰ প্ৰাক মুহূৰ্তত ইয়ালৈ আহিছিলে শ্বিলঙলৈ, আমিও আহিছিলোঁ, আৰু তাৰপিছত নিৰ্বাচনী প্ৰচাৰত আহিছিলে, আৰু এতিয়া দেখিছোঁ শপত গ্ৰহণ অনুষ্ঠানলৈ প্ৰধানমন্ত্ৰী আহিছে, গৃহমন্ত্ৰীও আহিছে। সৌ সেইদিনা খ্ৰীষ্টমাছৰ সময়ত গৃহমন্ত্ৰী আহিছিলে। গতিকে এনেধৰণে এতিয়া তেওঁলোকে 2 আসনত জয়লাভ কৰিছে, ভৱিষ্যত কি আছে সেইটো নাজানে, কিন্তু তথাপিও তেওঁলোকে কিন্তু তেওঁলোকে কোনো স্বাৰ্থ নোহোৱাকৈ দেশৰ স্বাৰ্থ বা উত্তৰ পূৰ্বাঞ্চলৰ স্বাৰ্থ দেখুৱায়, কাৰণ কিয় ইয়াতো তেওঁলোকে 60 আসনত খেলিতো তেওঁলোকে চৰকাৰ এবছলিউট মেজৰিটি 31 আসনত পোৱা নাই যে ইমান গুৰুত্ব দিবলৈ। কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেখেতসকলে আজি শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব, গতিকে এইটো কথাই এটা প্ৰমাণ কৰিছে যে উত্তৰ পূৰ্বাঞ্চলক তেখেতসকলে গুৰুত্ব দিছে। গতিকে আজি এই মুহূৰ্তত মই এইফালৰ পৰিৱেশটো দেখালোঁ, আকৌ এবাৰ আমাৰ সঞ্জয় বৰা দেখাব এইফালৰ বতৰ কেনেকুৱা। বিপুল, বতৰ নিশ্চয় ফৰকাল, আজি আহি সোমাব পৰা নাই আমাৰ আপোনাক প্ৰেছ কাৰ্ড মি এফিৰ বি নি ঘুচ পায় দূৰদৰ্শন কাহে
বিপুল আপুনি দৃশ্য দেখুৱাই থাকক, যথেষ্ট লোকৰ সমাগম হৈছে মোদীৰ আগমনক কেন্দ্ৰ কৰি, মোদীক চাবলৈ সকলোৱে ভিৰ কৰিছে এইখিনি মুহূৰ্তত, আৰু লগতে আমি দেখুৱাইছো শ্বিলঙৰ পৰা পোনপটীয়া সম্প্ৰচাৰ। ইতিমধ্যে শপতগ্ৰহণ অনুষ্ঠানত মঞ্চত উপস্থিত আছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডা, আৰু ক্ষন্তেক সময় পিছতেই মঞ্চত উপৱিষ্ট হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ইতিমধ্যে গুৱাহাটীৰ পৰা তেওঁ হেলিকপ্টাৰেৰে ৰাওনা হৈছে শ্বিলং অভিমুখে, ৰাজভৱনৰ সন্মুখত এতিয়া সকলোৱে অপেক্ষা কৰিছে। আৰু লগতে আমি দেখুৱাইছোঁ এয়া পোনপটীয়া দৃশ্য, বিপুল ৰমণে আমাক দেখুৱাইছে সমান্তৰালকৈ মঞ্চৰ পৰিৱেশ, মঞ্চৰ দৃশ্য আমি দেখুৱাইছোঁ। দ্বিতীয়বাৰৰ বাবে মেঘালয় মুখ্যমন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিব কনৰাড চাংমাই। কনৰাড চাংমাৰ শপত গ্ৰহণ অনুষ্ঠান, কনৰাড চাংমাৰ লগতে আন 10 গৰাকী মন্ত্ৰীয়েও শপত ল'ব, আৰু এই অনুষ্ঠানৰ বাবেই এতিয়া কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে প্ৰধানমন্ত্ৰীৰ আগমনক কেন্দ্ৰ কৰি। ইতিমধ্যে ৰাইজৰ মাজত যথেষ্ট উৎসুকতা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে, আৰু ক্ষন্তেক সময় পিছতেই শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। বিপুল আপুনি আছে এইখিনি মুহূৰ্তত, বতৰ কেনেকুৱা বিপুল আজি? বতৰ শ্বিলঙত ভাল, যিটো মানুহে ভাবে যে শ্বিলঙত ঠাণ্ডা, কিন্তু আজি ঠাণ্ডা নাই, এটা আৰু ইয়াত বৰষুণৰো পৰিৱেশ নাই, সুন্দৰ বতৰ আৰু ফৰকাল বতৰ। কিছু সময় পিছতে ইয়াত মেঘালয় আৰক্ষীৰ পৰা আমাক জনোৱা মতে নৰেন্দ্ৰ মোদী তেখেত ইতিমধ্যে ইয়াত যিটো তেখেতসকলে সেনাবাহিনীৰ হেলিকপ্টাৰ লৈ আহিছিলে, গতিকে তেখেতসকলে হেলিপেডত অৱতৰণ কৰিছে, গতিকে তাৰ পৰা পোনে পোনে ইতিমধ্যে ইয়াত ইস্কাশী হিলছৰ যি উপায়ুক্ত তেখেতে ইয়াত ইতিমধ্যে আহি উপস্থিত হৈছে, তেখেতসকলে এস্কৰ্ট কৰি লৈ আহিছে, আৰু কিছু সময় পিছত আমি অনুমান কৰিব পাৰোঁ যে 5 মিনিটমানৰ ভিতৰতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এই ৰাজভৱনত আহি উপস্থিত হ'ব, ৰাজভৱনত বাকীসকল যি অতিথি, আৰু ইয়াৰ পিছৰ নাগালেণ্ডৰ অনুষ্ঠানতো কিন্তু ছিকিমৰ মুখ্যমন্ত্ৰী, নাগালেণ্ডৰ মুখ্যমন্ত্ৰী শপত গ্ৰহণ কৰিব, তাত মণিপুৰৰ মুখ্যমন্ত্ৰী, অসমৰ মুখ্যমন্ত্ৰী তেখেতসকল উপস্থিত থাকিব। গতিকে এটা কথা যে আজি ৰঙৰ উৎসৱ ফাকুৱা, কিন্তু তাৰ মাজতে উত্তৰ পূৰ্বাঞ্চলৰ 3খন এই গুৰুত্বপূৰ্ণ ৰাজ্য, আজি যি মেঘালয়ৰ পিছত নাগালেণ্ড আৰু অহা কাইলৈ ত্ৰিপুৰা, এই 3খন ৰাজ্যত এই মুখ্যমন্ত্ৰীয়ে শপত গ্ৰহণ কৰিব, আৰু ইয়াতে আজি আপুনি কোৱা ধৰণে 10 গৰাকী মন্ত্ৰী আৰু মুখ্যমন্ত্ৰী, গতিকে 11 গৰাকী ৰাজনৈতিক নেতা তেওঁলোকে, আৰু মই আগতে কৈছিলোঁ, আকৌবাৰ কৈছোঁ যে 8টা ৰাজনৈতিক দলে বিগত বিধানসভা নিৰ্বাচনত সুকীয়া সুকীয়াকৈ যুঁজত অৱতীৰ্ণ হৈছিলে, কিন্তু নিৰ্বাচনৰ পিছত এতিয়া তেওঁলোকে কনৰাড চাংমাৰ নেতৃত্বত 5টাকৈ ৰাজনৈতিক দলে একেলগ হৈ চৰকাৰ গঠনত তেওঁলোকে তৎপৰ হৈছে আৰু তেওঁলোকে মন্ত্ৰিত্ব লাভ কৰিব। বিজেপিয়ে 2জন জিকিছে যদিও তাৰ এজনে মন্ত্ৰিত্ব পোৱাটো ইতিমধ্যে নিশ্চিত হৈছে, গতিকে এনেধৰণে এই মুহূৰ্তত যি মেঘালয় বিধায়ক ইহো সেইদিনা 70 চনলৈকে তেতিয়া আমাৰে অসমৰে এখন জিলা আছিলে। বিপুল, এই মুহূৰ্তত বিদায় জনাম, আপুনি বহু গুৰুত্বপূৰ্ণ তথ্য আগবঢ়াইছে, আমি পৰৱৰ্তী বুলেটিনত এই তথ্যসমূহ জানিম আপোনাৰ পৰা। আৰু এনেদৰে বিপুলে শ্বিলঙৰ পৰা দেখুৱাইছে প্ৰস্তুতিৰ কথা, আৰু কিছু সময় পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সভাত অংশগ্ৰহণ কৰিব, অনুষ্ঠানত অংশগ্ৰহণ কৰিব, ইতিমধ্যে শ্বিলঙত উপস্থিত হোৱা বুলি জানিব পৰা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। পৰৱৰ্তী খবৰ, ৰহা গাঁৱত বিধ্বংসী অগ্নিকাণ্ড, এই অগ্নিকাণ্ডত 2টাকৈ ঘৰ ভস্মীভূত হৈছে, চিলিণ্ডাৰ বিস্ফোৰণ হৈ ভয়াৱহ ৰূপ ধাৰণ কৰে অগ্নিকাণ্ডই, ক্ষিতিশ দাস আৰু ৰুণু দাস নামৰ 2জন লোকৰ ঘৰত এই অগ্নিকাণ্ড, অগ্নিকাণ্ডত অৱশ্যে কোনো লোক হতাহত হোৱা নাই, অগ্নি নিৰ্পাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই, বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে। চিলিণ্ডাৰ বিস্ফোৰণ হোৱাৰ পাছত অগ্নিকাণ্ডই ভয়ানক ৰূপ ধাৰণ কৰে, সৌভাগ্যবশতঃ কোনো লোক হতাহত হোৱা নাই এই অগ্নিকাণ্ডত, বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত প্ৰথমে অগ্নিকাণ্ড আৰু তাৰ পিছত চিলিণ্ডাৰ বিস্ফোৰিত হৈ এই ভয়ানক ৰূপ ধাৰণ কৰে অগ্নিকাণ্ডই। ইয়াৰে সৈতে সময় হ'ল দ্য মৰ্নিং শ্ব'ৰ পৰা বিদায় লোৱাৰ, নমস্কাৰ।